নমস্কার, নিউজ নৰ ষ্টুডিঅত মই সীমন্ত মাধৱ বৰুৱা। চামহক কেচিয়াজেমৰ সংবাদ। যোৰহাট জিলা উপকণ্ঠৰ উত্তৰ পশ্চিম যোৰহাটৰ ধৰ্মীয় আৰু সামাজিক পাঁচোটাকৈ অনুষ্ঠানৰ আধাৰশিলা স্থাপন কৰা হয় এটি ধৰ্মীয় ৰীতি নীতিৰে। নিউজ নৰ এক ৰিপৰ্ট। যোৰহাট জিলাৰ উপকণ্ঠৰ উত্তৰ পশ্চিম যোৰহাটৰ ধৰ্মীয় আৰু সামাজিক পাঁচোটাকৈ অনুষ্ঠানৰ আজি আধাৰশিলা স্থাপন কৰা হয়। অসম চৰকাৰৰ চুতীয়া উন্নয়ন পৰিষদৰ সদস্য শ্যামলজ্যোতি বৰাৰ দ্বাৰা 2022-23 বৰ্ষৰ চুতীয়া উন্নয়ন পৰিষদৰ 1.5 লাখ টকাৰে এলেংমৰা বৰনামঘৰৰ বাটচৰা, 2 লাখ টকাৰে এলেংমৰা সাধনী ৰংগমঞ্চ, 1 লাখ টকাৰে এলেংমৰা খেনচুৱা চুক নামঘৰ, 1.5 লাখ টকাৰে ধনখুলৈ দিছৈপুৰীয়া নামঘৰৰ পকী বেৰা আৰু 1.5 লাখ টকাৰে শলমৰা 42 নং প্ৰাথমিক শাখা নামঘৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰি আধাৰশিলা স্থাপন কৰে অসম ঔদ্যোগিক আন্তঃগাঁথনি উন্নয়ন নিগমৰ অধ্যক্ষ শান্তনু পূজাৰীয়ে। উল্লেখযোগ্য যে প্ৰতিটো অনুষ্ঠানৰ আধাৰশিলা স্থাপনৰ পূৰ্বে বন্তি প্ৰজ্বলন আৰু উপস্থিত বিশিষ্ট ব্যক্তিসকলক ফুলাম গামোচাৰে আদৰণি জনোৱা হয়। আধাৰশিলা অনুষ্ঠানত সমাজকৰ্মী দিলীপ বৰা, চুতীয়া উন্নয়ন পৰিষদৰ সদস্য শ্যামলজ্যোতি বৰা, চুতীয়া জাতি মূল সন্মিলনৰ যোৰহাট জিলা সম্পাদক হেমেন খনিকৰ, চুতীয়া জাতি যুৱ সন্মিলন অসম যোৰহাট জিলা সমিতিৰ সভাপতি প্ৰফুল্ল নেওগ আৰু সাধাৰণ সম্পাদক মাধুৰ্য বৰাৰ লগতে স্থানীয় গাঁও প্ৰধান, কেইবাজনো জ্যেষ্ঠ ব্যক্তি আৰু স্থানীয় ৰাইজ উপস্থিত আছিল। অসম চৰকাৰৰ চুতীয়া জাতি উন্নয়ন পৰিষদৰ আজি আমাৰ উত্তৰ যোৰহাটৰ এলেংমৰা অঞ্চলৰ লগতে কেইবাটাও অঞ্চলত আমি ইয়াৰ সদস্য শ্যামলজ্যোতি বৰাই কেইবাটাও ৰাইজৰ অনুষ্ঠান অন্যান্য অনুষ্ঠানৰ কাৰণে অনুদান আনিছে আৰু আনি তেখেতে আজি এই কাৰ্যকেইটা সকলোকেইটা কামৰ আজি শুভাৰম্ভণি কৰিছে। আৰু বিশেষকৈ অতিশয় জনবসতিপূৰ্ণ আমাৰ এখন ঐতিহ্যমণ্ডিত গাঁও এলেংমৰা বৰনামঘৰৰ কাৰণে আৰু লগতে ইয়াত যিটো এলেংমৰা সাধনী সংঘ সাধনী ৰংগমঞ্চ আছে, সেই ৰংগমঞ্চৰ কাৰণে যি তেখেতে আজি পুঁজি এতিয়া আধৰুৱা কাম আছিলে তাত, সেই তাৰ ৰংগমঞ্চ আধৰুৱা কাম সম্পূৰ্ণ কৰিবৰ কাৰণেও তেখেতে এটা পুঁজি অনুদান দিছে। আৰু এই কামকেইটাৰ আজি আধাৰশিলা কৰা হ'ল বা আজি আৰম্ভ কৰা হৈছে আৰু আশা কৰিছোঁ এই কামখিনি অতি সোনকালে সম্পূৰ্ণ হ'ব ৰাইজৰ তদাৰকত, কাৰণে ৰাইজৰ ধন চৰকাৰৰ ধন আৰু ৰাইজে নিজে চাব। আৰু বৰনামঘৰ ইতিমধ্যে কাম তেখেতসকলে আজিৰ পৰা আৰম্ভ কৰিছে, তো আশা কৰিছোঁ এই ৰাইজৰ সেৱাত আহিব পৰাকৈ, ৰাইজৰ কাম হ'ব পৰাকৈ, উন্নয়ন হ'ব পৰাকৈ এই পুঁজিসমূহৰ সঠিক সদ্ব্যৱহাৰ কৰি অতি সোনকালে ৰাইজৰ হাতত এই কামসমূহ উচৰ্গা কৰা হ'ব। অসম চৰকাৰৰ চুতীয়া উন্নয়ন পৰিষদৰ 2022-23 বৰ্ষৰ পুঁজিৰে আজি আমি অসম ঔদ্যোগিক আন্তঃগাঁথনি উন্নয়ন নিগমৰ সন্মানীয় অধ্যক্ষ শান্তনু পূজাৰী ডাঙৰীয়াৰ উপস্থিতিত, স্থানীয় ৰাইজৰ উপস্থিতিত আজি আমি 5টাকৈ ৰাজহুৱা অনুষ্ঠানৰ আধাৰশিলা স্থাপন কৰিছোঁ। ইতিমধ্যে আমাৰ 2টা অনুষ্ঠানৰ কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে, এলেংমৰা বৰনামঘৰৰ বাটচৰা আৰু এলেংমৰা আমাৰ সাধনী ৰংগমঞ্চৰ আমাৰ যিখিনি আধৰুৱা কাম হৈছে সম্পূৰ্ণ কৰিবৰ কাৰণে ইয়াতো আমি 2 লাখ টকাৰ অনুদান আগবঢ়াইছোঁ। আৰু আটাইতকৈ ডাঙৰ কথা যে ইতিহাস প্ৰসিদ্ধ এলেংমৰা অঞ্চল আপোনালোকে দেখিছে আমাৰ কাষেদি ইতিহাসৰ লগত জড়িত বৰালি ইতিমধ্যে পাৰ হৈ গৈছে, এইটো আটাইতকৈ ডাঙৰ কথা। আমাৰ এই বৰালিটো ইতিমধ্যে জৰাজীৰ্ণ ৰূপ লৈছে, আমি অসম চৰকাৰকো এই আপাহতে দাবী জনাম যে আমাৰ এই বৰালিটো উন্নয়ন সংৰক্ষণ হ'ব লাগে। আৰু তাৰ লগে লগে আমি আজি প্ৰথম আমাৰ 2022-23 বৰ্ষৰ অনুদানেৰে আজি আমি এলেংমৰা বৰনামঘৰ বাটচৰা, এলেংমৰা সাধনী ৰংগমঞ্চৰ আধৰুৱা কাম, তাৰ লগতে আমি এলেংমৰা খেনচুৱা চুক নামঘৰৰ বাবেও অনুদান দিছোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত আজি আমি আবেলিলৈ আমি দিছৈপুৰীয়া ধনখুলৈ বৰনামঘৰৰ পকীবেৰা আধাৰশিলা স্থাপন কৰিম, তাৰ পাছতে আমি 42 নং শলমৰা প্ৰাথমিক শাখা নামঘৰত তাতো আমি অনুদান আগবঢ়াইছোঁ। গতিকে আমি এই সকলো কাৰ্যতে আমাৰ ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ আৰু আমি আশা কৰিছোঁ যে অনাগত আমি 26 চনৰ ভিতৰত
আমার সুতিয়া অধিকৃত যিমানখিনি অঞ্চল আছে এই আটাইখিনি অঞ্চলত আমার যিখিনি ইতিমধ্যে সরকারি আসনিয়ে দেখি পোৱা নাই আৰু যিখিনি কিছুমান পাইছেও যিখিনি আধৰুৱা কাম থাকি গৈছে সেইখিনি আমি কৰিবলৈ নিশ্চয় প্ৰচেষ্টা অব্যাহত ৰাখিম। ধন্যবাদ। যোৰহাটৰ পৰা প্ৰকান্ত গাইনৰ ৰিপৰ্ট নিউজ নাও।